দুচকু তুলি চৌপাশে চালো, ফুলিছে ৰজনী গন্ধা। আকাশত দেখো হাৰদী জোনাক, নামিছে অলকানন্দা। আকাশত দেখো হাৰদী জোনাক, নামিছে অলকানন্দা। পাহৰা গীতৰ সুৰে আহি জগালেহি যৌৱন, কিয় বাৰু প্ৰীতিৰ সুবাসে ধুৱাই দিলেহি মোৰে উদাসী মন। পাহৰা গীতৰ সুৰে আহি জগালেহি যৌৱন, কিয় বাৰু প্ৰীতিৰ সুবাসে। মই কেৱল আপোনাৰ অনুৰাগী, জুবিন অনুৰাগী। আজি ইমান ধুনীয়াকৈ চাৰিওফালে পোহৰ উৎসৱ, চাৰিওফালে পোহৰে পোহৰ হৈছে, চাকি জ্বলাইছে মানুহে বহুত আগ্ৰহেৰে। কিন্তু এইবাৰ আগতকৈ কিন্তু মানুহৰ মনত যিটো সতেজতা, ফূৰ্তি সেইবিলাক নাই। জ্বলাইছে পোহৰ উৎসৱ, এইটো এটা ভগৱানৰ উৎসৱ পালন কৰিছে, আৰু বোমা চোমা মাৰিছে কিছুমানে, সেইটো বাধা দিব নোৱাৰোঁ, কাৰণ নিজৰ নিজৰ সকলোৰে ব্যক্তিগত ইচ্ছা। আৰু জনাখিনি প্ৰায় মাৰাই নাই, কিছুমান মাৰিছে, আৰু সেইবিলাক প্ৰায় বোধ কৰোঁ সৰু ল'ৰা ছোৱালী, তেওঁলোকে নাজানে সেইবিলাক আৰু কি মাৰিছে। কিন্তু এইবাৰ তুমি অবিহনে পোহৰ উৎসৱটো পোহৰ হৈ নাই, চাৰিওফালে আন্ধাৰ কেৱল। এটাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, তুমি য'তেই আছা, যেনেকৈ আছা, সুখেৰে থাকিবা, ভগৱানৰ ওচৰত থাকিবা। পাৰিলে অসমখনলৈ সদায় আশীৰ্বাদ ৰাখিবা। তোমাৰ পিছত উঠি অহা প্ৰজন্মই যাতে তোমাৰ খোজেৰে আগবাঢ়ি অসমত আকৌ ধুনীয়া নাম কৰিবলৈ সক্ষম হয়। বিশেষ একো নকওঁ, মাত্ৰ এটা কথাই কৈছোঁ, উই ৱান্ট জাষ্টিছ। উই ৱান্ট জাষ্টিছ ফৰ জুবিন গাৰ্গ। লাভ ইউ জুবিন দা, মিছ ইউ।